টিম বহি আছে সাইডত দেই গোটেইকেইটা এই আমাৰ মহেশৰ লগতে আজি ফুটবল খেল এখন চলি আছে দুজনক এই গুলিয়ে এইটো কেনেকুৱা প্ৰদৰ্শন কৰে বাৰু দুখৰ যাওঁ অকণ চাওঁ সি মোৰ ফালে মাৰিলে ডাঙৰ কথা হ'ব আৰু গ'ল নে নাই গুলি লাইনৰ পিছত সোমাই আছো মানে সেইকাৰণে অশান্তি হৈছে বোলে অকণমান বেলেগ খেতে থাক বেলেগ খেতে চা একদম লাইভ লাইভ মানে বেলেগ ফুৰাই দিছে ন ৰণাল্ডোৱে দিলে দেখোন গুলে কি খেকে নে খেলে লাইক কমেন্ট কৰিব এই ভাইটিকেইটা নতুনকৈ উঠি অহা ফুটবল প্লেয়াৰ তোক সকলোৱে আশীৰ্বাদ দিব লাগে এইকেইটা যাতে ভালদৰে আমাৰ অসমৰ লগতে নৰ্থ ইষ্টৰ লগতে ইণ্ডিয়াৰ যাতে নাম আনিব গোটেইকেইটা ফুটবলাৰ কিন্তু দেই বেলেগ খেলে ফুটবল খেল দেখিছোঁ মই সিহঁতৰ বেলেগ খেলি আছে মানে গাঁৱলীয়া ফুটবলাৰ টীম মানে বেলেগ একদম সাংঘাতিক টীম তো সকলোৱে ছাপোৰ্ট কৰিব ল'ৰাকেইটা একদম যাতে ভালদৰে ফুটবল খেলি পেলাই আৰু আগুৱাই যায় গোটেইকেইটা হয়নে নাই ছাবস্ক্ৰাইব কৰি দিব কি হয় এইবিলাক কৈ দে ধন্যবাদ ধন্যবাদ তোৰ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব এই ভাইটিকেইটা ভৱিষ্যত উজ্জ্বল কামনা কৰিব দেই সকলোৱে আজি আজি এইকেইটা আহি যাব দেই একদম পূৰা আমাৰ পূৰা প্লেয়াৰকেইটা চাগে লাগি আছে এইফালে পূৰা মোচন বেলেগ